নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নলেজ ইজ ভাৰ্চিউৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, অৱশেষত বহু অপেক্ষাৰ অন্তত আমালৈ আহিছে সেই ভাল খবৰটো। সেইটো হৈছে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো গ্ৰেড থ্ৰী লেভেল, এই গ্ৰেড থ্ৰী লেভেলৰ যিটো ৰিজাল্ট, সেই সম্পৰ্কত ইতিমধ্যে চাওক ইয়াতে টুইট কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ ডাঙৰীয়াই। তেখেতে ইয়াতে জনাইছে, চাওক, আই এম গ্লেড টু ইনফৰ্ম ডেট দ্য ৰিজাল্ট অফ দ্য ৰিটেন এক্সামিনেশ্যন হেল্ড ফৰ ৰিক্ৰুইটমেণ্ট ফৰ ক্লাছ থ্ৰী পোষ্ট অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া শ্বেল বি এনাউন্সড অন 6 November 2022। এতিয়া আজি হৈছে 4 November, আজি তেখেতে টুইট কৰিছে এঘণ্টামান আগতে যে 6 তাৰিখে আমাৰ গ্ৰেড থ্ৰী লেভেলৰ ৰিজাল্ট আমি চাব পাৰিম, নিৰ্দিষ্ট ৱেবছাইটত গৈ আমি সেইখিনি চাব পাৰিম। গতিকে সেয়া আমাৰ কাৰণে যথেষ্ট ভাল নিউজ। এতিয়া কথা হৈছে বন্ধুসকল, আটাইতকৈ ডাঙৰ প্ৰশ্ন যে ফৰ্থ গ্ৰেডৰ যিটো ৰিজাল্ট, সেই ৰিজাল্টটো ঘোষণা কৰিছে কেইদিনমান আগতে, কিন্তু তাৰ যিটো কাট অফ, সেই সম্পৰ্কত আমি বৰ্তমান সময়তো কোনো অৱগত নহয় কিমান কাট অফ গ'ল। আমি বহুতে আশা কৰিছিলোঁ যে গ্ৰেড ফ'ৰৰ ৰিজাল্টৰ পৰা আমি গ্ৰেড থ্ৰী ৰিজাল্টৰ এটা আন্দাজ লগাওঁ, কোনে কিমান মাৰ্ক পাইছে, কিমান কাট অফ গৈছে, সেই সম্পৰ্কত আমি এটা আইডিয়া কৰিব পাৰিম বুলি ধাৰণা কৰিছিলোঁ। কিন্তু সেই আমি ধাৰণা কৰিব পৰা নাই, যিহেতু খালি ইউ আৰ ছিলেক্টেড অৰ ইউ আৰ নট ছিলেক্টেড বুলিহে আহিছিল। গতিকে আমি আশা কৰোঁ আৰু আমি বিচাৰোঁ যাতে থাৰ্ড গ্ৰেডৰ যিটো ৰিজাল্ট, সেই ৰিজাল্টৰ যেন এটা নিৰ্দিষ্ট কাট অফ দিয়ে, কোনে কিমান মাৰ্ক পাইছে সেইটো যাতে উপলব্ধ কৰে, এটা মাৰ্কৰ ফৰ্মেট ধুনীয়াকৈ তেওঁলোকে দিয়ে, সেইটো আমি আশা কৰোঁ। গতিকে এতিয়া অপেক্ষা 6 November। আশা কৰোঁ যিসকল বন্ধু বান্ধৱে পৰীক্ষা দিছিল ৰিজাল্ট সকলোৰে ভালেই হ'ব। থেংক ইউ ভেৰি মাছ।